জয় শ্ৰীৰাম। শ্ৰী শ্ৰী হনুমান চালিচা এখন অতি গুৰুত্বপূৰ্ণ পুথি। এই পুথিভাগ পাঠ কৰিবলৈ ওলাইছোঁ। শ্ৰীৰাম অৱতাৰ। প্ৰকাশিত কৃপাময় ৰামচন্দ্ৰ দয়াময়, কৌশল্যাৰ হিতকাৰী, হৰষিত ত্ৰিভুৱন, মুনি ঋষি দেৱগণ, অদ্ভুত ৰূপে মনোহাৰী, লোচন অভিৰাম, তনু যেন ঘনশ্যাম, স্বয়ং আয়ুধ ভুজচাৰী, বনমালা ভূষণ, পদ্ম যেন লোচন, অপৰূপ শোভা জ্যোতিধাৰী। প্ৰজুৰে কৰো স্তুতি, হে প্ৰভু ৰঘুপতি, দয়া কৰা হে দয়াময়, বেদাদি পুৰাণে কয়, জ্ঞানাতীত গুণময়, অন্তহীন গুণ কৃপাময়। আমি অতি তুচ্ছ নৰ, তুমি দেৱ উচ্চ স্তৰ, যিনি আছা বিশ্ব চৰাচৰ। করুণা সাগৰ ৰাম, সৰ্বগুণ নিধি শ্যাম, স্তুতি স্মৃতি জ্ঞানৰ কৰ। পূৰ্ণ ব্ৰহ্ম নাৰায়ণ, তুমি নিত্য নিৰঞ্জন, সকলোৰে পূজ্য ত্ৰিভুৱনে, তজু শ্ৰী চৰণে প্ৰভু, বাৰে বাৰে প্ৰণামোহো, কৃপা কৰা এই দিনজনে। প্ৰতিলোম কূপে তজু, ব্ৰহ্মাণ্ড জিলিকে প্ৰভু, চাৰি বেদে এই কথা কয়, অজ্ঞানয় বুধজনে এই কথা নাজানিলে, ধীৰমতি স্থিৰ হৈ ৰয়। অল্প মাত্ৰ মোৰ জ্ঞান, নাজানো গুণ গান, তজু নাম অমৃত সমান। ব্ৰহ্মায়াদি দেৱগণ, মুনি মুন ঋষিগণ, সদা কৰে তোমাৰেই ধ্যান। পঞ্চমুখে পঞ্চানন, কৰে তজু গুণ গান, আনন্দত মত্ত হৈ নাচে, যি লীলা কৰা তুমি একোকে নাজানো আমি, অৱতাৰ পৃথিৱীৰ মাজে। শুনা সবে সাধুজন, প্ৰফুল্লিত কৰি মন, ৰাম নাম লোৱা বাৰে বাৰে, এই স্তৱ পাঠ কৰি হৰিপদে লোৱা গতি, মুক্তি পোৱা এই ভৱ সাগৰে। হনুমান চালিচা। শ্ৰী গুৰু চৰণ পদ্ম স্মৰি মনে মনে, কোটিবাৰ প্ৰণামোহো গুৰুৰ চৰণে। শ্ৰীৰাম চৰণ পদ্ম কৰি স্মৰণ, চতুৰ্বৰ্গ ফল যেন লভু অনুক্ষণ। বুদ্ধিহীন মই অতি পৱন কুমাৰ, গুচোৱা মনৰ ক্লেশ মনৰ বিকাৰ। জয় জয় হনুমান গুণৰ সাগৰ, জয় হে কপীশ প্ৰভু দয়াৰ আধাৰ। শ্ৰীৰামৰ দূত তুমি অতি বলৱান, অঞ্জনাৰ পুত্ৰ তুমি পৱন সুত নাম। মহাবীৰ বজৰংগী তুমি হনুমান, কুমতি নাশিয়া কৰা সুমতি প্ৰদান। কাঞ্চন বৰণ তজু তুমি হে সুবেশ, কৰ্ণত কণ্ডল শোভে কুচি কুচি কেশ। ধ্বজা বজ শোভা কৰে হস্তত তোমাৰ, কান্ধে শোভা কৰে গদা সুন্দৰৰ ভাৰ। অপৰূপ বাহু তব
পৱন নন্দন মহাতেজ জ্যোতিৰূপ জগত বন্দন বিদ্যাৱান গুণৱান তুমি হে চতুৰ শ্ৰীৰামচন্দ্ৰৰ কাৰ্যে তুমি হে আতুৰ সৰ্বদা ৰামৰ আজ্ঞা কৰিছা পালন হৃদয়ত লৈ ৰাম সীতাও লক্ষ্মণ সূক্ষ্ম ৰূপ ধৰি তুমি লংকা প্ৰৱেশিলা বিকট ৰূপেৰে লংকা ধ্বংস কৰিলা ভীমৰূপে কৰা তুমি অসুৰ সংহাৰ সৰ্বকাৰ্য সিদ্ধিদাতা শ্ৰীৰামচন্দ্ৰ সঞ্জীৱন আনি তুমি জীয়ালা লক্ষণ ৰঘুবীৰ তাৰ বাবে আনন্দিত মন ৰঘুনাথে দিলে তোমাক আলিংগন দান কৰে ভাতৃস্থান ভৰত সমান ত্ৰিভুৱনে বিয়পিয় তজু যশ খ্যাতি এই বুলি আলিংগন কৰে ৰঘুপতি সনক ব্ৰহ্মাদি যত দেৱ মুনিগণ নাৰদ চাৰদ আদি দেৱ ঋষিগণ যমৰাজ কুবেৰ আৰু দিকপালগণ কবি কবিৰে যত ভৰা ত্ৰিভুৱন সুগ্ৰীৱৰ উপকাৰ তুমি কৰিলা ৰামৰ লগত মিলাই ৰাজপদ দিলা তোমাৰ মন্ত্ৰণা মানে বিভীষণ গণ হৈছিল ৰাৱণৰ ভয়ে কম্পমান সহস্ৰ যোজন ঊৰ্ধ্বে সূৰ্যদেৱে দেখে সুমধুৰ ফল বুলি ভাবে গ্ৰাসে জয় ৰাম বুলি তুমি অসীম সাগৰ পাৰ হৈ প্ৰৱেশিলা লংকাৰ ভিতৰ দুৰ্গম যতে কৰ্ম আছে ত্ৰিভুৱনে সুগম কৰিলা তুমি ৰাম ৰাম গানে শ্ৰীৰামৰ দ্বাৰ ৰক্ষী ৰামচন্দ্ৰৰ দ্বাৰে তজু অনুমতি বিনা সোমাব নোৱাৰে শৰণ লৈনো প্ৰভু আজি যে তোমাৰ ভৱ ভয়ে ৰক্ষা কৰা বিপদে আমাৰ নিজ শক্তি নিজে প্ৰভু কৰা সম্বৰণ তোমাৰ অহংকাৰতে কম্পে ত্ৰিভুৱন প্ৰভু পেট পিশাচাদি আহিব নোৱাৰে মহাবীৰ তজু নাম কৰে সদা স্মৰে ৰোগনাশ কৰা তুমি সৰ্বপীড়া হৰে হৰ মহাবীৰ তজু নাম স্মৰে নিৰন্তৰ সংকটত হনুমানে ৰক্ষা কৰি যায় হনুৰ চৰণে ভক্তি ৰাখিব সদায় সৰ্বোপৰি ৰামচন্দ্ৰ তপস্বীও ৰজা শ্ৰীৰামৰ শত্ৰুগণক তুমি দিলা মজা তোমাৰ চৰণে যে মন প্ৰাণ দিব জীৱনত সেইজনে সদা সুখ পাব প্ৰবল প্ৰতাপ তজু হে বায়ু নন্দন তজু নামে উজ্জ্বলিব এই ত্ৰিভুৱন সাধু সন্ন্যাসীকো ৰক্ষা কৰা মতি মান শ্ৰীৰামৰ প্ৰিয় তুমি অতি গুণৱান অষ্টসিদ্ধি নৱসিদ্ধি কিবা যদি আছে সকলোৱে সিদ্ধি হয় তোমাৰে কৃপাতে তোমাৰ কাষতে থাকে ৰাম নাৰায়ণ ৰামৰ তুমিয়ে দাস জানে সৰ্বজন তোমাৰ ভজন কৰি লভিব ৰামক জনমে জনমে সেয়ে দুখ বিমোচক অন্তকালে পাব তেওঁ ৰামৰ চৰণ
এই সাৰ কথা শুনো হ'ব ভক্তগণ, সকলো বিষয় ত্যাগী বোলা হনুমান। হনুমন্তে সৰ্বসুখ কৰিব প্ৰদান, সৰ্বদুখ আঁতৰিব সংকটো কাটিব, সেইজনে হনুমন্তক স্মৰণ কৰিব। জয় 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 প্ৰভু জয় হনুমান, তজু কৃপা বিনে মোৰ গতি নায়ান। যেইজনে শতবাৰ এই পাঠ কৰে, সকলো অশান্তি তাৰ নাশ হৈ পৰে। হনুমান চালিচা যে সদা পাঠ কৰে, সিদ্ধি লাভ কৰে আৰু বিপদত তৰে। তুলসীদাস সৰ্বদাই শ্ৰীহৰিৰ দাস, মনৰ মন্দিৰত প্ৰভু সদা কৰা বাস। জয় জয় মহাবীৰ হনুমান জয়, ভক্তি শিক্ষা কৰো প্ৰভু তোমাৰ কৃপায়। বাল্যকালে দিবাকৰ কৰিলা ভক্ষণ, অন্ধকাৰে কৰে গ্ৰাস এই ত্ৰিভুৱন। ত্ৰাসতে তিলোক কপে থৰ থৰ কৰি, কিয় বা আন্ধাৰ হৈ ধৰিব নোৱাৰি। দেৱগণে আহি তোমাক মিনতি কৰিলে, দিবাকৰক মুক্তি দিলা কষ্ট আঁতৰিলে। কোনেও নাজানে কপি নামতি তোমাৰ, সংকট মোচন নাম হয় যে তোমাৰ। কলিৰ ত্ৰাস যে তুমি গিৰিবাসকাৰী, জন্মাৱধি প্ৰভু তুমি সন্ন্যাসী নেহাৰী। নাজানো কি অনুশাপ দিলে মহামুনি, নাজানো কিনো বিচাৰ কৰিছিলা তুমি। পৰম দয়ালু তুমি জানে সৰ্বজন, এই দাসৰ দুখ প্ৰভু কৰা নিবাৰণ। অংগদক সংগে লৈয়া সীতা অম্বেষণে, সন্ধান কৰিলা তুমি ফুৰিবনে বনে। পাহাৰে পৰ্বতে তুমি কত যে ঘূৰিলা, মহাসাগৰৰ তীৰে শেষত বহিলা। বানৰ গণক তুমি দিলা আশ্বাসন, কৃপা কৰি কৰা মোৰ সংকট মোচন। জয় জয় ৰাম বুলি এক লাম্ফ দিলা, আকাশ পথেৰে তুমি লংকালৈ চলিলা। শেষে লংকা ৰাজ্যে গৈ দিলা দৰ্শন, কৰিতে লাগিলা তুমি সীতা অম্বেষণ। অশোক বনতে সীতা তোমাক দেখিলে, সংকটত ৰক্ষা কৰা কবলৈ ধৰিলে। ৰামৰ আঙুঠি দিলা জানকীৰ হাতে, প্ৰণাম কৰিয়া থিয় হৈলা সীতাৰ কাষে। ৰাৱণে পাইলে বাৰ্তা চেৰি গণ মুখে, দূতগণক পঠাই দিলে বান্ধি আনিতে। সূক্ষ্ম দেহে মহাবীৰ তুমি দিলা ধৰা, আমাৰ সংকট প্ৰভু দূৰ কৰা তৰা। অতপৰে বিৰাট ৰূপ কৰিলা ধাৰণ, যত বস্ত্ৰ আছে নেজে বান্ধে দূতগণ। তাতে অগ্নি জ্বলাইল ৰাৱণ আদেশে, তুমি জয় ৰাম বুলি উঠিলা আকাশে। সেই জুয়ে লংকা ৰাজ্য কৰিলে দাহন, এই দাসৰ কৰা প্ৰভু সংকট মোচন। অশোক কাননে তুমি আহা পুনৰ, লংকা দগ্ধ এই বাৰ্তা জনালা সীতাক। শুনিয়া জনক সীতা আনন্দিত হৈল, বৰ দিয়া তোমাৰ অগ্নি জ্বালা নিবাৰিল।
আম্ৰকুঞ্জত সোমাই সব কৰে থান থান, মোক তুমি এই সংকটত কৰা পৰিত্ৰাণ। সীতাৰ সন্ধানলৈয়া ফিৰি আহিলা, শ্ৰীৰামৰ শ্ৰীচৰণত সকলো জনালা। ইতিমধ্যে কৰা হল সাগৰ বন্ধন, লংকাপুৰী প্ৰৱেশিলে লৈ সৈন্যগণ। মৃত সঞ্জীৱনী আনি লক্ষণক বচোৱা, কৃপা কৰি এই দাসৰ সংকট গুচোৱা। জয় জয় মহাবীৰ জয় হনুমান, ভক্তিৰূপ শিক্ষা দিলা প্ৰতিজনে জন। জয় জয় বজৰংগী চিৰধন্য তুমি, তোমাৰ চৰণে সদা জনাও প্ৰণতি। তুমি এই শ্ৰেষ্ঠ ভক্ত বিশ্ব চৰাচৰে, ৰামৰূপ দেখুৱালা হৃদয়ৰ মাজে। নিজ বক্ষ নিজে তুমি কৰি বিদাৰণ, তাৰ মাজে ৰামৰূপ কৰালা দৰ্শন। হনুমান অস্ত্ৰকৈ সমাপ্ত হৈল, জয় ৰাম জয় হনুমান ভক্তগণে বোল। জয় শ্ৰী